नमस्कार बंधु अकल आज अन्यता भिडिओ उलाइछु आरो एखन दुकान आज कपूर दुकान एखन आज ओपेनिंग करिबले उलाइछु आरो हे ओपेनिंग करिबले आरो कपूर दुकान खन आज ओपेनिंग करिबो तात मुख मातिसे म ताले गय आसु आपनके भिडिओ तो धुनिया के साइ थिबो आरो आमार घर लटाई दुकान खुलिबो खूब ভাল দোকান হব কাপোৰৰ দোকান আপোনালোকে আহিব তাতো সেই দোকান সোমাই গ'লো নতুন কাপোৰৰ দোকান আজি অপেনিং হৈছে আমাৰ ভণ্টিয়ে কাপোৰৰ দোকানখন খুলিছে আমাৰ নামৰূপৰ বাছ ষ্টেণ্ডতে লাগি আছে আৰু এই ভিতৰলৈ মই সোমাই আহি মই গোটেই কাপোৰ কানিখিনি কথা মই ভণ্টিৰ পৰা জানিব বিচাৰিম প্ৰথমতে মই দোকানখন দেখুৱাই লৈছোঁ এই পূজা পাঠ কৰা হৈছে বৰ্তমান আৰু এতিয়া আমাৰ কাপোৰৰ দোকানৰ বিষয়লৈ মই কিছু জানিম আৰু কাপোৰবিলাকৰ দাম সুধিম আজি এনেও মানে দুৰ্গা পূজা অফাৰ চলি আছে অফাৰৰ মাজতে আজি আমাৰ কাপোৰ দোকানখন খুলিছে খুব ভাল কথা ভাল পাইছোঁ এই কাপোৰ দোকানত আহিলোঁ আমাৰ মোৰ ভনী ল'ৰা হয় মই এওঁ আজি প্ৰথম কাপোৰ দোকানখন অপেনিং হোৱাৰ পৰা এই কাপোৰৰ দোকানৰ মালিকৰ পৰা মই কিছু কথা জানিম আৰু যিহেতু দুৰ্গা পূজা অফাৰ চলি আছে খুব ভাল দিনৰ কথা আৰু দুৰ্গা পূজাৰ আগে আগে দোকানখন খুলিছে আপোনালোকৰ সকলো অসমীয়া মানুহ আৰু আমাৰ বন্ধুবৰ্গসকলে সকলোৱে আহি ইয়াত কাপোৰ কিনিবহি খুব মানে চাই চিতি দাম লগাব আৰু মই ভাইটিৰ পৰা এতিয়া কাপোৰৰ দামবিলাক সুধিম ভাইটি কাপোৰবিলাকৰ দাম কোৱাচোন কোনটো কাপোৰৰ দাম কেনেকুৱা কি কথা কাপোৰ আপোনাৰ এনেকুৱা টি শ্বাৰ্ট আছে হয় ভাল ভাল এডিডাছৰ অঁ বেছি দাম নহয় এইবিলাক এইবিলাক 350 400 এইবিলাক 400 হয় তাৰপিছত এইটো আপোনাৰ 400 এইবিলাক 400 বেছি দামৰ নাই চব কম দামী আছে এইবিলাক জাৰা আছে জাৰা 400 তাৰপিছত এই শ্বাৰ্টবিলাক 450 হয় 400 ঠিক আছে তাৰপিছত এইবিলাক 500 500 ন 500 এনেকুৱা আৰু ইয়াত ডিস্কাউণ্ট আছে নহয় ন ডিস্কাউণ্ট আছে আপোনালোকে আহিব আৰু মই এই ভাইটিৰ মাকৰ পৰা কিছু দোকানখনৰ বিষয়লৈ সুধিম ভণ্টি আজি দোকানখন খোলা কেনেকুৱা লাগিছে মনত বহুত ভাল লাগিছে কাৰণ কেলৈ আজি পাৰ্থই ল'ৰাটোৱে যিমান আশাৰে মানে কৰ্মভাগী কৰিম বুলি ভাবিছিলে সি তাৰ আজি মনৰ আশাটো পূৰ হৈছে আৰু সি বহুত কষ্ট কৰি এইখিনি কৰাৰ কাৰণে মই সঁচাকৈ আজি বহুত সুখী কাৰণ তাৰ জীৱনটো ভৱিষ্যত ভাল হওক মই তাকে কামনা কৰিছোঁ মাতৃৰ ফালৰ পৰা হ'ব কেলৈ নহ'ব ভগৱান আছে চব ভগৱানে কৰিব আমিনো কি আমি মুঠতে কৰ্মভাগী আমি কৰি যাব লাগিব কৰ্মই ধৰ্ম বুলি কয় সেইকাৰণে আমি কৰ্মভাগী এৰি যাব নালাগে কৰিবই লাগিব আৰু বিশেষকৈ আমাৰ এতিয়া কিছু মানুহে কয় এই পথাৰ আমাৰ বজাৰ আমাৰ বুলি কয় কিন্তু কৰিলেহে পথাৰো হ'ব বজাৰো আমাৰ হ'ব সেই গতিকে মই আপোনালোকৰ সকলোলৈ অসমবাসী মোৰ বন্ধু বান্ধৱীসকললৈ মোৰ যিবিলাক ফ্ৰেণ্ড আছে নামৰূপতে নামৰূপ সোণাই তিনিআলিতেই একদম মুখতে লাগি আছে দোকানখন ইয়ালৈ কাপোৰ কিনিবলৈ আহিব কাৰণ আমাৰ অসমীয়া মানুহৰ দোকান হয় আৰু খুব ভাল আৰু বিহু যেতিয়া নেকি পূজা যেতিয়া নেকি কাপোৰ কিনিবলৈ হ'লে মানে ইয়াৰ পৰাই ল'ব আৰু মই বেছি দীঘলীয়া নকৰোঁ ধন্যবাদ জয় অসম